ओम नमः शिवाय। नमस्कार बनवानी सकल, पुनः एटा नतुन भिडिओले स्वागतम जनाइछो। बनवानी सकल, ए माटो बिख राखी जातक जातिका सकल किदरे पार हबो। अक्टोबर माटो बिख राखी जातक जातिका सकलर बाबे अत्यंत शुभ माह बुली कइसे बनवानी सकल। ए माटो आपनलकर ग्रह नक्षत्र कि धरणर प्रभाव थाकिबो, कि परिवर्तन आहिबो, सकलोखिनि तथ्य आपनलके ए भिडिओटोर जरियते जानिबो पारिबो, आरु कोनखिनि क्षेत्रत किछु सतर्कता अवलम्बन करिबो बनवानी सकल जानिबो पारिबो। बनवानी सकल, जदिहे चेनेलटो एकेबारे नतुन हय चेनेलटो सबस्क्राइब करि लगते बेल आइकनटो दबाइ दिबो নাপাহৰিব। বনৱনী সকল, এই মাহটো আপোনালোকৰ বাবে অত্যন্ত শুভ মাহ বুলি কৈছে। বিগ ৰাখী জাতক জাতিকাসকল, বিশেষকৈ অক্টোবৰ মাহটোত বিগ ৰাখী লোকসকলৰ বাবে শুভকামনাৰে আপোনালোকক ভৰা বুলি কৈছে। এই মাহৰ আৰম্ভণিতে আপুনি হয়তো কোনো বিশেষ কামৰ বাবে বা কামত যথেষ্ট সফলতা লাভ কৰিব পাৰিব। আপুনি নিজৰ ওপৰত অৰ্থাৎ আপোনালোকৰ নিজৰ ওপৰত বিশেষকৈ আত্মবিশ্বাস আপোনালোকৰ বৃদ্ধি পাব, আৰু সাহসৰ সহায়ত আপোনাৰ পৰিকল্পিত কাম সময়মতে সম্পূৰ্ণ কৰিব পাৰিব বুলি কৈছে। এই সময়ছোৱাত আপোনালোকৰ ঘনিষ্ঠ বন্ধু-বান্ধৱী আৰু বিশেষ ব্যক্তিৰ পৰা বিশেষ সহায় আপোনালোকে লাভ কৰিব পাৰে বুলি কৈছে। এই সময়ছোৱাত আপোনালোকৰ বিশেষকৈ ঘনিষ্ঠ বন্ধু-বান্ধৱী আৰু বিশেষ ব্যক্তিৰ পৰা বিশেষ সহায় লাভ কৰিব। যদি আপুনি বা আপোনালোকৰ পৰিয়ালৰ কাৰোবাৰ লগত যদি বিবাদ হৈছিল, সমস্যা হৈছিল, কাজিয়া পেচাল হৈছিল, সেইখিনি আপোনালোকৰ এই মাহটো ঠিক হ'ব বুলি কৈছে। বা বিবাদ হৈছিল, কোনো ধৰণৰ কাৰ্য পেচাল হৈছিল, তেন্তে এই মাহত কোনো জ্যেষ্ঠ ব্যক্তি বা আপোনালোকৰ আপোনজনৰ মধ্যস্থতাত আপোনালোকৰ সকলোখিনি ভুল বুজাবুজিৰ আপোনালোকৰ সমাধান হ'ব আৰু আণ্ডাৰষ্টেণ্ডিং থাকিব বুলি কৈছে। আৰু আপোনালোকৰ সম্পৰ্ক পুনৰবাৰ শুদ্ধ পথত আহিব পাৰে বুলি কৈছে। মাহৰ দ্বিতীয় সপ্তাহত বিশেষকৈ আপোনালোকৰ গ নক্ষত্ৰৰ যথেষ্ট প্ৰভাৱ ভাল থাকিব, অধিক বিশেষকৈ আপোনালোকৰ উপাৰ্জন বৃদ্ধি পাব। এই সময়ছোৱাত আপোনালোকৰ ব্যৱসায় শীৰ্ষত আপোনালোকে থাকিব বুলি কৈছে। ব্যৱসায়ৰ সৈতে জড়িত ভ্ৰমণসমূহ আশা কৰাতকৈ সুখদায়ক আৰু অধিক লাভজনক বুলি প্ৰমাণিত হ'ব বুলি কৈছে। শ্ৰমিক শ্ৰেণীৰ বাবে ইয়াৰ এক পৰিৱৰ্তনৰ সময়, আৰু এনে পৰিস্থিতিত এই সময়ছোৱাত আপুনি বদলি হ'ব পাৰে বা আপোনালোকৰ দায়িত্ব সলনি হ'ব পাৰে বুলি কৈছে। যদি আপুনি বহুদিন বিশেষকৈ প্ৰমোশ্যনৰ বাবে আপোনালোকে অপেক্ষা কৰিছিল, যিসকলে বিশেষকৈ ৰৈ আছিল প্ৰমোশ্যনৰ বাবে অপেক্ষা কৰিছিল, ৱেইট কৰিছিল, তেন্তে বিশেষকৈ এই মাহৰ মাজভাগলৈকে আপোনালোকৰ কিছু ইচ্ছা পূৰণ হোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। এই সময়ছোৱাত আপুনি বিভিন্ন উৎসৰ পৰা আপোনালোকে আয় লাভ কৰিব, উপাৰ্জন শক্তি আপোনালোকৰ উপাৰ্জন বৃদ্ধি পাব, ইনকাম চইচ আপোনালোকৰ মুকলি হ'ব। কিন্তু বনৱনীসকল, কনফিডেন্স ৰাখিব, সাহস ৰাখিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ আপোনালোকে সক্ষম হ'ব বুলি কৈছে। এই সময়ছোৱাত আপুনি বিভিন্ন উৎসৰ পৰা আয় লাভ কৰিব, অৰ্থাৎ আপুনি ক'ৰবাৰ পৰা টকা লাভ কৰিব পাৰে, অৰ্থ লাভ কৰিব। কিন্তু নিজৰ কথা বতৰা কোৱাৰ ক্ষেত্ৰত ধ্যান ৰাখক, খং ৰাগবোৰ আপোনালোকে পৰিহাৰ কৰক, কথা বতৰাত মধুৰতা আনিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ চৰকাৰী কিছুমান কাম আপোনালোকে বিশেষকৈ কাম কৰোঁতে কিছু সতৰ্কতা অৱলম্বন কৰক, কিছু আপোনালোকে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। অক্টোবৰ দ্বিতীয়াৰ্ধত বিশেষকৈ লাহে লাহে হ'লেও আপোনালোকৰ কেৰিয়াৰ আৰু ব্যৱসায়ত আপোনালোকে লাভ হ'ব। এই সময়ছোৱাত আপুনি বিলাসিকতাত প্ৰয়োজনতকৈ বিশেষকৈ অধিক ধন খৰচ কৰিব পাৰে বুলি কৈছে, বা আপোনালোকৰ কিছুমান মনৰ ইচ্ছা পূৰণ হ'ব। যিখিনি আপোনালোকে ছেপ্টেম্বৰ মাহত কিছুমান কাম কৰিব পৰা নাছিল, কিছুমান বস্তু ক্ৰয় কৰিব পৰা নাছিল, বা কিছুমান ক্ষেত্ৰত প্ৰব্লেম ফেচ কৰিছিল, সমস্যা ফেচ কৰিছিল, তেনেহ'লে বিশেষকৈ এই অক্টোবৰ মাহটো বিশেষকৈ আপোনালোকৰ বাবে অত্যন্ত শুভ বুলি কৈছে। গ্ৰহ নক্ষত্ৰৰ প্ৰভাৱ আপোনালোকৰ ওপৰত শুভ দৃষ্টি থাকিব। আপোনালোকে কিন্তু খং ৰাগবোৰ পৰিহাৰ কৰিব, যিকোনো ফাইনেন্সিয়েল ডিচিজন লওঁতে, যিকোনো সিদ্ধান্ত লওঁতে বিশেষকৈ কিছু সতৰ্কতা অৱলম্বন কৰিব লাগিব, নহ'লে নিজৰে লোকচান কৰি ল'ব পাৰে। গতিকে ধ্যান ৰাখক। বাকী আপোনালোকক শুভ দেখাব যে আপোনালোকৰ ধন টকা পইচা আঁতৰ আহিব, কিন্তু ধন খৰচ আপোনালোকৰ যথেষ্ট বৃদ্ধি পাব। এই মাহটোত বিশেষকৈ অক্টোবৰ মাহটোত কিছু ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰক, নিজৰ প্লেনিঙৰ মতে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক। এই সময়ছোৱাত নতুন আঁচনি এখনো আপোনালোকৰ বিনিয়োগ বিশেষকৈ কৰিব পাৰিব বুলি কৈছে, বা কিছুমান কাৰ্যসূচী বা কিছুমান প্লেনিং আপোনালোকে কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক। বিশেষকৈ এই মাহটোত এটা বাজেট বিশেষকৈ আপোনালোকে প্ৰস্তুত কৰি লওক, নহ'লে আপোনালোকৰ অযথা খৰচ পাতি আপোনালোকৰ বৃদ্ধি পোৱাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে। গতিকে ধ্যান ৰাখক। পৰীক্ষা আৰু প্ৰতিযোগিতাৰ বাবে প্ৰস্তুতি চলাই থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে পাব এটা ভাল খবৰ বুলি কৈছে। অত্যন্ত শুভমা লাভ উঠাব, আৰু বিশেষকৈ যিসকলে পৰীক্ষাৰ বাবে বা প্ৰতিযোগিতাৰ বাবে বিশেষকৈ কিছুমান চাকৰিৰ বাবে প্ৰস্তুতি চলাইছে, ট্ৰাই কৰিছে, তেওঁলোকৰ বাবে কিছু সুখবৰ অহাৰ সম্ভাৱনা দেখা পোৱা যায়। কোনো ধৰণৰ জব অপৰ্চুনিটি আহিব পাৰে, বা তেনেকুৱা ধৰণৰ এডভাৰ্টাইজমেণ্ট আপোনালোকে ওলোৱাৰ সম্ভাৱনা আছে, আৰু যিখিনিয়ে কষ্ট কৰিছে তেওঁলোকৰ বাবে অত্যন্ত শুভ মাহ বুলি কৈছে। বিশেষকৈ আগবাঢ়ি যাবলৈ বা সফলতা অৰ্জন কৰিবলৈ বাবে এই মাহটো অত্যন্ত উত্তম মাহ বুলি কৈছে।
সুন্দৰভাৱে পাৰ হ'ব। প্ৰেমৰ সম্পৰ্কবোৰ আপোনালোকৰ গভীৰ হৈ পৰিব, ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব। প্ৰেমৰ বিশেষকৈ এই মাহত প্ৰেমৰ সম্পৰ্কত আপোনালোকৰ আণ্ডাৰষ্টেণ্ডিং থাকিব, ইজনে সিজনৰ অনুভৱক সন্মান কৰা দেখা পোৱা যাব, ইজনে সিজনৰ মনৰ আৱেগবোৰ বুজি পাব বুলি কৈছে। অত্যন্ত শুভ মাহ, সুন্দৰভাৱে পাৰ হ'ব, কিন্তু সংৰাগবোৰ পৰিহাৰ কৰিব লাগিব। প্ৰেমিক প্ৰেমিকাসকলৰ মাজত ইজনে সিজনৰ মাজত আণ্ডাৰষ্টেণ্ডিং বঢ়াব লাগিব, ইজনে সিজনৰ কথাবোৰ শুনিবলৈ চেষ্টা কৰিব, তৎক্ষণাত ৰিয়েক্ট নকৰিব। নুবুজাকৈ যদি কথা বতৰাবোৰ আপোনালোকৰ মাজত ডিছকাছ চলি থাকে বা কিছুমান ক্ষেত্ৰত সৰু কথা এটাক লৈ যদি আপোনালোকৰ মাজত কাজিয়া পেচাল হয় তেনেহ'লে নিজৰে লোকচান হ'ব পাৰে। গতিকে ধ্যান হওক, কিছুমান কথা বতৰা এৰা ধৰা মাজেৰে আপোনালোকে চলিবলৈ চেষ্টা কৰিব লাগিব। বৈবাহিক জীৱনতো আপোনালোকৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ পৰা আপোনালোকে কিছু আশা কৰাৰ ধৰণে ফল পাব বুলি কৈছে। জীৱনসংগীৰ কাম কাজক লৈ সন্তুষ্ট হ'ব, কিন্তু বিশেষকৈ প্ৰথম সপ্তাহত বিশেষকৈ কোনো ধৰণৰ মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে বা মাহৰ শেষৰ ফাললৈ আপোনালোকৰ তাৰ ইচ্ছু হ'ব পাৰে। গতিকে ধ্যান ৰাখক, তেনেকুৱা ধৰণৰ যাতে এটা পৰিৱেশ ক্ৰিয়েট নহয় সেইখিনিৰ প্ৰতি আপোনালোকে নিজে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক। বাকী আপোনালোকৰ অত্যন্ত শুভমা লাভ উঠাব বুলি কৈছে, কনফিডেন্স থাকিব। বৈবাহিক জীৱনত যিকোনো ডিচিজন লওঁতে জীৱনসংগীৰ সৈতে ডিছকাছ কৰি ল'ব, আলোচনাৰ মাধ্যমেৰে আপোনালোকে সেইখিনি ডিচিজন ল'বলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আৰু ঘৰুৱা পৰিৱেশটো আপোনালোকক সুখৰ দেখা পোৱা যায়, ঘৰত কিছুমান যদি প্ৰব্লেম চলিছিল, সমস্যা চলিছিল, বিশেষকৈ ছেপ্টেম্বৰ মাহত যদি কিছুমান কৰিব পৰা নাছিল কাম ঘৰুৱাৰ ক্ষেত্ৰত, সেই ধৰণৰ কামখিনি আপোনালোকে এই মাহত কৰিবৰ বাবে আপোনালোকে উৎসাহী হৈ থাকিব বুলি কৈছে। আৰু সেইখিনি কৰিব পাৰিব, আপোনালোকৰ টেলেণ্ট আৰু অভিজ্ঞতাৰ ফলত আপোনালোকে আগবাঢ়ি যাব পাৰিব। নিজৰ স্কিলবোৰ কিছু ডেভেলপ কৰিবলৈ চেষ্টা কৰক, কিছু উন্নত কৰিবলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন, ভাল এটা ছাকচেছ লাভ কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব, গুৰুত্ব থাকিব, কনফিউজন থাকিলে আপোনালোকে টিচাৰৰ পৰা বা জনশুনা ব্যক্তিৰ পৰা সু পৰামৰ্শ ল'বলৈ চেষ্টা কৰক, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে, নিজৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকৰ যত্ন লওক আৰু পিতৃৰ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ যত্ন ল'ব লাগিব এই মাহটোত, অক্টোবৰ মাহটোত। অত্যন্ত শুভমা লাভ উঠাব, কনফিডেন্স মনৰ পৰা হেৰাই যাব নিদিব, প্লেনিং কৰাৰ বাবে অত্যন্ত শুভমা। গতিকে যিমান পাৰে প্লেনিং কৰিব আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিব, আনৰ কথা বতৰা প্ৰভাৱিত হৈ কোনো ধৰণৰ কাম নকৰিব। বাকী শুভ দেখাব যে অত্যন্ত শুভমা লাভ উঠাব। যদিহে চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিব নাপাহৰিব। আপোনালোকৰ বন্ধুবৰ্গলৈ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। ওম নমঃ শিৱায়, ওম গণেশায় নমঃ।